মৰ্ণিং এভৰিৱান। মই আহি আছিলোঁ নাইট ডিউটি কৰি নিজৰ ৰুমলৈ বুলি, আৰু দূৰৰ পৰাই দেখিছোঁ গড়চুক ফ্লাইঅভাৰখনৰ ওপৰত এটা মানুহৰ বিৰাট সমাগম, আৰু দূৰৰ পৰাই জিলিকি আছিলে অৱশ্যে শিৱসাগৰ অভিমুখে আহি থকা এয়াৰক্ৰাফ্টখন গড়চুক ফ্লাইঅভাৰৰ ওপৰত ৰখাই থোৱা হৈছে। হয়তো ইয়াতে খন্তেক সময় বিৰতি লৈছে, আৰু মানুহবিলাকক চাওকচোন, এয়াৰক্ৰাফ্টখনৰ কাষত উঠি লৈ কিমান যে কি ফটো উঠিছে, কি প'জ দিছে, হাঁহিও উঠিছে দেখা পায়, প'জবিলাক দেখা পায়। আৰু পিছফালে সেইখিনি উইংছখিনি আছে, উইংছৰ ট্ৰাকখনো আছে, আৰু এইখনে হৈছে এয়াৰক্ৰাফ্টখন যিখন শিৱসাগৰত হয়তো ৰেষ্টুৰেণ্ট কৰিব বুলি শুনি আছোঁ। এইখন খুবেই দীঘল আৰু বিশালকায়, আৰু পিছফালে আছে এই উইংছকেইখন। এয়া গড়চুক ফ্লাইঅভাৰখন সম্পূৰ্ণ হোৱাই নাই, তাৰ ওপৰতে এয়া ৰাখি থোৱা হৈছে। মানুহবিলাক পূৰা এয়াৰক্ৰাফ্টত উঠি ফটো মাৰিব যেন কৰি আছে।